নমস্কাৰ। পগলা প্ৰেমিকৰ কবিতা। আজিৰ কবিতা কনিনিকা। এটি অভিসাৰী নিশাৰ স্মৃতি। প্ৰবীৰৰ স্বৰচিত কবিতা পাঠ। কনিনিকা, কনিনিকা, যদি মই কওঁ তুমিয়েতো আছিলা মোৰ দুচকুৰ মাতাল নিশাৰ জোনাকী নীলা সপোন। কৰিবা জানো তুমি মোক আদিম পলাশী চুমাৰে তোমাৰ সুকুমল বুকুৰ আপোন। অপেক্ষা আৰু প্ৰত্যাশাৰ ফাকে ফাকে নীৰৱে অনুৰণিত হয় মোৰ স্মৃতিৰ সপোন কুহেলিকা। য'ত আজিও আছে জীয়াই মোৰ প্ৰতিটো জোনাকী নিশাৰ, মোৰ প্ৰতিটো তন্দ্ৰাহীন নিশাৰ উমাল নিশ্বাসৰ সঘন উঠন পতন আৰু ঘৰ্মাক্ত অভিসাৰী আলিংগন। মই বতাহৰে কথা পাতোঁ, আকাশলৈ চাই সপোন ৰচোঁ আৰু তমসাচ্ছন্ন এন্ধাৰকে খামচি ধৰোঁ প্ৰতিটো উমাল লালায়িত নিশা। সপোনৰ কি যে মায়া, কামনাৰ বালিচৰত লুতুৰি পুতুৰি দুটি অভিসাৰী ছায়া। মোৰ বুকুত এমুঠি উশাহ, যেন তুমি এপাহি সপোন নিশিগন্ধা। ধৰা দিয়া সংগোপনে ঢালি নীলাপ অক্ষিত বাসনা মনোমুগ্ধা। দিনবোৰ পুৰণি হ'ল, সেই মিলন পিয়াসী পুৱাবোৰ, উন্মাদ বিয়লিবোৰ, বতাহত উৰি ফুৰা তোমাৰ ঢৌ খেলা চুলিৰ প্ৰাণ চঞ্চলা সুগন্ধিবোৰ। নেজানো কোন গোপন বাটেৰে মোৰ বুকুৰে সোমাই মোৰ অবোধ কলিজাৰে চুপতি মাৰিছিল। মই মাথো হাঁহিছিলোঁ মনে মনে। মুগ্ধ বিভোৰ হৈছিল মোৰ বাউলী মন। প্ৰতিটো সন্ধিয়া তোমাক বিচাৰিছিলোঁ, অচিনাকি বৰষুণ জাকত তোমাক অনুভৱ কৰিছিলোঁ। মোৰ উদাস নিশ্বাসত তোমাৰ সুমধুৰ স্মৃতিয়ে মোক আঁকোৱালি লৈছিল। আৰু আজি মই হাঁহিৰ মাজতে কান্দি উঠোঁ এক অনুৰ্বৰ হেঁপাহত। তথাপি মই আজিও তোমাৰ ওঠৰ পৰশত মাতাল হওঁ প্ৰতি অভিসাৰী নিশা। আজিও মই সেই দুচকুৰ স্মৃতিৰ পৃষ্ঠাত লিখা মাতাল প্ৰেমৰ অমলিন কাহিনী পঢ়োঁ আৰু সেই জোনাকী নিশাবোৰৰ উন্মাদ উমলতা অনুভৱ কৰোঁ। তোমাৰ বাউলী চুলিৰ সুবাস বিচাৰি নিজকে হেৰুৱাই উঠি বাঢ়ি ফুৰোঁ। জোনাকত দেখোঁ তোমাৰ ছবি, সপোনত বাজি উঠে তোমাৰ হাঁহি। তোমাৰ পৰশৰ চিৰমধুৰ স্মৃতিয়ে আজিও কোলাহল কৰে মৌনতাৰে মোৰ হৃদয়ত। মই নীৰৱে চাই ৰওঁ তুমি অহাৰ পথত। পুনৰাবলৈ অভিসাৰী নিশাৰ স্মৃতি, প্ৰতিটো জোনাকৰ সান্নিধ্যত। ধন্যবাদ।